हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल। तो आज अलग इवनिंग राइड ऊल्ह तो सदा कि मर्णिंग राइड को तो आज इविनी ऊल्हल और जी तो रोड दी न मैं दिन ऊल्बे नारि तो इतना गई आसो बेलेव्यू फाले तो सानसेटर टाइम से तो बेलेव्यूत बहुत दिन जो ना तू भल लगे इविनी टाइम तो फार्ष्ट तक गई तो तार पिछत आरु सिटी राइड हम तो ये फलर पर जाम बेलेव्यू लेफ्ट साइड जा लगे ऊपर फाले गोले है कि मैं तलर फाले जाऊँ तलर फाले गए बेसि भल लगे। किंतु आगत तमाम ट्रेफिक जाम पाम पल्टन बजार हेड बहुत बेसि ट्रेफिक लगे थके तो हेडे आमनी लगे एडर तो बिंदास ब्रिज हर एकदम ट्रेफिक नोह हो गल ऊपर तो पूरा खाली थके ब्रिज प्राय गाड़ी तलर फाले जाए मानने मोर कि तलब तलब ट्रेफिक बेसि मजा लगे मेन ट्रेफिक तो थके विशाल लगे तो गाइस ट्रेफिकर ऊल्ई लो तो तार पास लग पाई ये ट्रेफिक भिडिओ एकदम मन ना जाए मानने गुवाहाटीत काटि काटि जो जेनी तेनी नोजा न एकदम पीछते पड़ थ लगे मानने भाई साहब थोड़ा पिकअप दो तो बेलेव्यूत प्राय जब निदे मानने बंध कर तो आज दी ना नजानो तो जेगार लगे मानने बैक निदे जो बैक निब दिए तैयार जाम और ना रिटार्न घूरी ओहो गजोपा कि धुनिया लगे से फुल गजोपा बेलेव्यू साइडते गोटे मंत्री एम एल एवलोर घर आसे जुबिनदार घर खारघुली एफलपा जाए गोटे सभी साइडते आसे तो सोने मैं टाइम टाइम लिहे मैं टाइम चाहे सोम दिए सब टाइम मैंने इफे जा नारि ना आज पुलिस कटा ना तो बेलेव्यू लगे जा पारिम तक आगत जा रास्ता सौ कि धुनिया एकदम फिनफिनिया रास्ता बेलेव्यू चाले गोटे मानुबी आसे इतने थके मर्णिंग सानराइज थे चाले थके इविनी सानसेट चाले थके तो इते रखो रखी फोटो दुटाम क्लिक करूँ तार पास गुस जा ना इफे आगले जबले पाम निकी भाई ना निदे ये सैडे जब निदे गेट बंधे थके क्यों नजान तो ये बेलेव्यू यार जाऊँ इतना और इफे क्या शूटिंग शॉर्ट फिल्म हम सके गाइस इतना गलो मैं जी एस रोड तो उलुबारी ब्रिज दु तीन मान मैं बच्चा थके तो बहुत भल लगे मैं इफे जीत क्या ना क्या एट खाने दी थी जाऊँ तो आज चाह कि पा ना कत आसे सो बच्चाकटार चकलेट लो आज मैं कि आज सीतक देखा ना ये लो ये लो बाय बाय टाटा।
তো গাইস পালিটাক লগ পাই গলো তো গাইস বিশ খন চাওক কিমান ধুনিয়া কৰি দিছে লাইট সাইট জ্বলাই তো গাইস ইয়াত এফালে কতো না যাও জাস্ট এই বিশ খন চাওক কিমান ধুনিয়া কৰিছে এটো দেখাবলৈ আনিছো গাইস পুরা আন্ধার হয়ে গেল আর হেলমেটের গ্লাসখনও খুলি ললো আর এটা বাহিরের এক্সট্রা সাউন্ডও পুরা আহিব বাহিরের নয়েজ তো এটা গুছি যাও আর রুমলে আর বহুত গরম লাগিছে জ্যাকেটটো পিন্ধি পিন্ধি আর পালিকিটাক লগ পালো এইকিটাক লগ পাম নাপাম বলে ভাবিছিল ভাল লাগে এনে তো এফেলে তো রাস্তাত লাইট সাইট নাই পুরা আন্ধার এতিয়া মই নাইট রাইড কৰি আছো বজাৰ হয় একদম লেতেৰা কিমান যে গোন্ধ মাছৰ এই চিটি রাইড কৰি কিন্তু কিবা এটা ভাল লাগে কিন্তু হাইৱেত চলাব নোৱাৰি মই এদিনো আপোনালোকক ৰাতি রাইড কৰি দেখুওৱা নাছিলোঁ আজি ৰাতি রাইড কৰি আছো চিটি রাইড এফালে চাওক আই লভ গুৱাহাটী আৰু লাইটবিলাক গোটেই টিপ টাপ মাৰি আছে কিয় নাজানো কিবা ষ্টাইল টাইপ হৈ গৈছে দেখোন এইটো কিন্তু কিবা প্ৰব্লেমৰ কাৰণে হৈ আছে গোটেই লাইট চাওক ৱাও ওহো হো কিয় হো ৰাই কিয় হৈছে এইটো গম পোৱা নাই এনেকৈতো কেতিয়াও নজ্বলায় কাৰণ গাড়ীবিলাকৰ প্ৰব্লেমহে হ'ব চকুত লাইট লাগি যাব বেলেগ লাগিছে কিন্তু একদম মিউজিকৰ হেৰি টাইপ লাগি গৈছে মানে সিগনেলে দিছে নে কিয়ে গমে পোৱা নাই আৰু দেই অ এবাৰ আন্ধাৰ হয় এবাৰ পোহৰ হয় কি হৈ আছে কিয় ৰে গাইজ তো ইয়াতে দুই মিনিট ৰখোঁ তাৰপিছত গুচি যাম ইয়াৰ পৰা এই আগত ৰখোঁ লাইটটোহে বুজি নাই পোৱা এতিয়া ভাগৰ লাগিছে ৰাতিপুৱা ওলাই গ'লোঁ দীপৰ বিল ছাইডত তো আহি কাপোৰ চাপোৰ ধুলোঁ কিবা কিবি কৰিলোঁ এতিয়া আকৌ ওলাই আহিলোঁ ওলাই আহোঁতে ৰাতিয়ে হ'ল তো সেইকাৰণে গুচি যাওঁ আৰু আৰু ভইচৰ কোৱালিটিটো ভাল নাপাবা গম পাওঁ কাৰণ হেলমেটৰ গ্লাছখন খোলা আছে আৰু সেইকাৰণে বাহিৰৰ এক্সট্ৰা চাউণ্ডটো বহুত আহি আছে গাইজ আমাৰ গুৱাহাটীত কোনে কোনে আই পি এল চাব আহিবা মোক মেছেজ এটা কৰি দিবা লগ পাম মানে ট্ৰেফিকত মাথাটো যি বেয়া হয় গিয়াৰ চেয়াৰ কমাবলৈ হেৰি কৰিবলৈ পাহৰিয়ে থাকোঁ ষ্টাৰ্টটো বন্ধ হৈ গৈছে তো গাইজ আজিৰ ভিডিঅ'টো ইমানেই আৰু যদিহে ভিডিঅ'টো চাই ভাল পালা লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবা আৰু যদিহে মোৰ চেনেলত নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা তো লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অলপ টেপ কৰি দিবা তো লগ পাম বেলেগ এটা ভিডিঅ'ত তো আজিলৈ ইলেন টাটা বাই বাই তো গাইজ চাওক পুৰা ইণ্টাৰনেশ্যনেল ৰাইডৰ পৰা আহি আছোঁ তো ভূটান ৰাইডত গৈছিলোঁ আৰু এতিয়া ভূটান ৰাইডৰ পৰা আহি আছোঁ তো ৰুম পামগৈ আৰু এতিয়া আৰু যদিহে ব্লগটো চাই আছা তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা তো যদিহে নেক্সট আৰু ভূটান ৰাইডৰ ব্লগ আহি আছে ইণ্টাৰনেশ্যনেল ৰাইড তো সেইটো ব্লগ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা তো আজিলৈ এইটো ভিডিঅ' ইমানেই